প্ৰথমতে এই মুহূৰ্তটি ভয়ানক খবৰ এটা মুকলি আহিছে, কিন্তু এইবাৰ অসমত দুৰ্গা পূজাত সংঘটিত হ'ব ভয়ংকৰ কোটাঘাতৰ ঘটনা সংঘটিত হ'ব। কিন্তু এই মুহূৰ্তত অসম আৰক্ষীৰ হাতত আহিছে চোৰাংচোৰ বৃহৎ তথ্য ফাইল হৈছে। ৰাজ্য নিৰাপত্তা খণ্ডত ভয়ংকৰ তথ্য প্ৰকাশ কৰিছে এই মুহূৰ্তত DGP ভাস্কৰ জ্যোতি মহন্ত। কিন্তু এইবাৰ দুৰ্গা পূজাত সংঘটিত হ'ব এক ভয়ংকৰ ঘটনা, আৰু তাৰপিছতে এই মুহূৰ্তত সতৰ্কবাণী হাইলাইট জাৰি কৰিছে। কিন্তু বিভিন্ন ৰাজ্যত দেখা গৈছে বিভিন্ন ঠাইত এনে বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে। কিন্তু এইবাৰ দুৰ্গা পূজাৰ প্ৰাক্ষণত ভয়ংকৰ খবৰ আহি পৰিছে। এই মুহূৰ্তত সমগ্ৰ অসমবাসী ৰাইজ হতাশাত ভুগিবলগীয়া হৈছে এই খবৰটো পোৱাৰ পিছতেই। আৰু তাতোতকৈ অতি ভয়ানক কথাটো এই মুহূৰ্তত আহি পৰিছে, কিয়নো যিকোনো মুহূৰ্তৰ কোটাঘাতৰ এই মুহূৰ্তত আশংকা কৰা হৈছে। কিয়নো এই ইয়াত উল্লেখ কৰিছে যে অসম আৰক্ষী DGP ভাস্কৰ জ্যোতি মহন্তই চোৰাংচোৱাৰ পৰা ইতিমধ্যে তথ্য লাভ কৰিবলৈ সক্ষম হৈছে, আৰু অসম আৰক্ষীক এই তথ্য জনাইছে। কিয়নো অসমত এইবাৰ দুৰ্গা পূজাৰ সময়ত যিকোনো মুহূৰ্তত ইতিমধ্যে অসমৰ দুৰ্গা পূজাত কোটাঘাতৰ ইতিমধ্যে ঘটনা ঘটাৰ সংঘটিত প্ৰকাশ কৰিছে এই মুহূৰ্তত। আৰু এই কোটাঘাতৰ যি ঘটনা সংঘটিত কৰিব দুৰ্গা পূজাত, যি মানে পৰিকল্পনা কৰিছে কোটাঘাতৰ দুৰ্গা পূজাত ঘটনা সংঘটিত কৰে, বহি দেশৰ পৰা এই কোটাঘাতৰ আশংকা প্ৰকাশ কৰিছে এই অসম আৰক্ষীৰ। আৰু ইতিমধ্যে সতৰ্কবাণী সমগ্ৰ অসমতে হাইলাইট জাৰি কৰিছে এই খবৰ লাভ কৰাৰ পিছতে এই মুহূৰ্তত। কিয়নো এইবাৰ বহি দেশৰ পৰা কোটাঘাতৰ আশংকা প্ৰকাশ কৰিছে অসম আৰক্ষীয়ে। আৰু আপোনালোকক এইখিনিতে জনাই থওঁ যে চোৰাংচোৱে অসম আৰক্ষীক দিছে ভয়ানক তথ্য, এক বৃহৎ ডাঙৰ ভয়ংকৰ তথ্য প্ৰকাশ কৰিছে। কিয়নো অসমত ঘটিব পৰা এক ভয়ানক ডাঙৰ ঘটনা, কিয়নো ইয়াত কৈছে যে বহু ৰাজ্যত ঘটনা সংঘটিত হৈছে বোমা বিস্ফোৰণৰে। তাৰপিছতে এইবাৰ অসমত দুৰ্গা পূজাৰ সময়ত যিহেতু ভিৰ সমাগম হয়, তাৰ ইতিমধ্যে সেই সময়ছোৱাতেই অসম আৰক্ষী সতৰ্কবাণী জাৰি কৰিছে যে ভয়ংকৰ তথ্য প্ৰকাশ কৰিছে। তাৰ লগতে ইয়াত এটা কথা উল্লেখ কৰিছে যে ৰাইজক সতৰ্ক হ'বলৈ আহ্বান আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই এই মুহূৰ্তত সমগ্ৰ অসমবাসী ৰাইজক সতৰ্কবাণী জাৰি কৰিছে। আৰু লগতে এটা কথা এই মুহূৰ্তত উল্লেখ কৰি ইয়াত কোৱা হৈছে যে পূজা কমিটিৰ সৈতে যোগাযোগত থাকিব অসম আৰক্ষী এই মুহূৰ্তত, কিয়নো যিহেতু যিকোনো মুহূৰ্তত কোটাঘাতৰ যিকোনো ঠাইতে সংঘটিত হ'ব পাৰে অসমৰ বিভিন্ন জেগাত, সেইবাবে প্ৰত্যেক পূজা কমিটিৰ সৈতে যোগাযোগ ইতিমধ্যে অন থাকিব অসম আৰক্ষীৰ পূজাস্থলীত। আৰু যিহেতু অসমক ইতিমধ্যে পূজাৰ দুৰ্গা পূজাৰ সময়ত কোটাঘাত ভয়ানক ঘটনা সংঘটিত কৰাৰ পৰিকল্পনা কৰিছে, তাৰপিছতে সষ্টম হৈ পৰিছে হৈছে এই মুহূৰ্তত অসম আৰক্ষী। আৰু বৃদ্ধি কৰা হৈছে নিৰাপত্তাৰ দিশ এই মুহূৰ্তত বৃদ্ধি কৰা হৈছে, আৰু তাৰ লগতে স্পষ্ট কৰিছে অসম আৰক্ষী সঞ্চালক প্ৰধানগৰাকী। আৰু সমগ্ৰ অসমবাসীৰ ৰাইজৰ বাবে এটা বহুতেই ডাঙৰ ভয়ানক খবৰ, কিয়নো দুৰ্গা পূজাৰ প্ৰাক্ষণত এই ভয়ংকৰ খবৰ আহি পৰিছে এই মুহূৰ্ত, যিহেতু যিকোনো মুহূৰ্ততে কোটাঘাতৰ আশংকা প্ৰকাশ কৰিছে। তাৰপিছতে ইতিমধ্যে অসম আৰক্ষী হাহাকাৰ পৰিস্থিতি সৃষ্টি হৈছে। আজি উপসন্ধি দিয়াৰ পাছতো আন এটাই খবৰ এই মুহূৰ্তত, কিয়নো ইতিমধ্যে আৰু লগতে স্পষ্ট হৈ কৈছে যে আৰক্ষী দলৰ ওপৰত ইতিমধ্যে সন্ত্ৰাসবাদী ভয়ংকৰ আক্ৰমণৰ ঘটনা এই মুহূৰ্তত প্ৰকাশ পাইছে। আৰু শ্ৰীনগৰত আৰক্ষীলৈ লক্ষ্য কৰি সন্ত্ৰাসবাদীৰ এই মুহূৰ্তত বৃহৎ ডাঙৰ গুলীচালনাৰ ঘটনা সংঘটিত হয়। কিন্তু তাৰপিছতে ইতিমধ্যে সন্ত্ৰাসবাদী প্ৰত্যুত্তৰ দিছে আৰক্ষীয়েও, যিহেতু ইতিমধ্যে প্ৰথমে আৰক্ষীৰ ওপৰত এই বৃহৎ ধাৰাসাৰ গুলীবৰ্ষণৰ ঘটনা সংঘটিত হৈছে। কিন্তু তাৰপিছত আৰক্ষীয়েও প্ৰত্যুত্তৰ দিবলৈ বাধ্য হৈছে এই মুহূৰ্তত, আৰক্ষীয়ে গুলীচালনা কৰিছে। কিন্তু প্ৰথমতে ইতিমধ্যে আৰক্ষীলৈ লক্ষ্য কৰি সন্ত্ৰাসবাদীয়ে ইতিমধ্যে বৃহৎ ডাঙৰ গুলীচালনাৰ ঘটনা সংঘটিত কৰিছে। প্ৰথমতে এই মুহূৰ্তত ব্ৰেকিং নিউজ এটা মুকলি হৈছে BTR এই মুহূৰ্তত 34 শিক্ষকৰ। আজি সন্ধিয়াৰ পাছতো আন এটা ডাঙৰ খবৰ, কিয়নো ইতিমধ্যে লখিমপুৰ পুনৰ হিংসাত্মক ঘটনাৰ সৃষ্টি হৈছে।
নজন লোকৰ প্ৰাথমিক কেন্দ্ৰীয় মন্ত্ৰী পুত্ৰৰ 13 জনৰ বিৰুদ্ধে হত্যাৰ গোচৰ, কিয়নো ইতিমধ্যে মন্ত্ৰীৰ পুত্ৰই মহতি আনিলে এফালৰ পৰা আৰু লগতে 9 জনকৈ লোকৰ মৃত্যু আৰু অগ্নিগড়ৰ পৰা পৰিস্থিতি বিৰাজ কৰিছে। মন্ত্ৰী অজয় মিশ্ৰৰ পুত্ৰ আশীষ মিশ্ৰ আৰু 13 জন লোকৰ বিৰুদ্ধে কৃষকৰ প্ৰতিবাদী সমাৰোহত হিংসাত্মক পৰিস্থিতি, কেইবাজনো লোকৰ হত্যাৰ সন্দৰ্ভত গোচৰ ৰুজু কৰি আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। কিয়নো হিংসাত্মক আৰু ইতিমধ্যে পৰিস্থিতি মুঠ 9 জনকৈ লোকে প্ৰাণ হেৰুৱাইছে আৰু বহুত লোকৰ প্ৰাণ আশংকা বৃদ্ধি পাইছে। কেইবাজনো জ্যেষ্ঠ ৰাজনৈতিক নেতা, য'ত সমাজবাদী পাৰ্টীৰ মুৰব্বী অভিলেখ যাদৱ, বহুজন সমাজবাদী জেনেৰেল ছেক্ৰেটেৰী সতীশ চন্দ্ৰ মিশ্ৰ আদিক দেওবাৰে পৰা ইতিমধ্যে গৃহবন্দী কৰি ৰখা হৈছে। কিয়নো ইয়াত কৈছে যে আনহাতে এই হিংসাত্মক ঘটনাৰ পিছত লখিমপুৰৰ খেৰিলে যাত্ৰা কংগ্ৰেছৰ নেত্ৰী প্ৰিয়ংকা গান্ধীক দেওবাৰে সন্ধিয়া সীতাপুৰৰ আৰক্ষীয়ে ইতিমধ্যে বাধা প্ৰদানো কৰিছে আৰু তাৰপিছতে গ্ৰেপ্তাৰো কৰিছে কংগ্ৰেছৰ শীৰ্ষ নেতাগৰাকী। আৰু ইয়াত কৈছে বৃহৎ সংখ্যক আৰক্ষী প্ৰশাসনৰ লোকে প্ৰিয়ংকা গান্ধীক ইটা ওজা তলৰ আগবাঢ়িব বাধা প্ৰদান কৰে। প্ৰশাসনে তল বেৰিয়াৰসকল লাইনত ট্ৰাক ৰখাই প্ৰিয়ংকা গান্ধীৰ বাবে বাট বন্ধ কৰে। হাৰগাঁৱত গান্ধীক জিম্মাত লোৱা হয়। আৰু উল্লেখযোগ্য যে লখিমপুৰৰ ইতিমধ্যে উপ মুখ্যমন্ত্ৰী কেশৱ প্ৰসাদ মৌজাদাৰ আক্ৰমণৰ সময়ত কৃষকৰ প্ৰতিবাদৰ মাজতে সংঘটিত হৈছে এই হিংসাত্মক ঘটনাৰ। তাৰপিছতে ইতিমধ্যে মৃত্যুৰ সংখ্যা 8 জন আছিল, তাতকৈ ইতিমধ্যে বৃদ্ধি পাইছে। আনুষ্ঠানিক বিবৃতিত প্ৰকাশ পাইছে এই কথা। আনহাতে ডাঙৰ খবৰ আহি পৰিছে, কিয়নো এইবাৰ পুনৰ বিমান দুৰ্ঘটনা সংঘটিত হোৱাৰ খবৰ আহি পৰিছে। আৰু এইবাৰ ইতিমধ্যে ৰাজপথৰ নিশা ফুটব্ৰিজত তল পালে আৰু লগতে কৈছে অসমীয়াসকলো, আৰু ইতিমধ্যে ভিডিঅ' আহি পৰিছে আৰু এই মুহূৰ্তত বৃহৎ দুৰ্ঘটনা সংঘটিত হৈছে। এয়াৰ ইণ্ডিয়াৰ বিমানখন ফুটব্ৰিজত তললৈ পাৰ হৈ যোৱাৰ সময়ত সকলো দৃষ্টি ইতিমধ্যে হৈ ৰ'ল আৰু ভয়ংকৰ শংকা হৈ লগতে আচৰিতো। বিমানখন ফুটব্ৰিজৰ তলৰ ফাটাতে আবদ্ধ হৈ পৰিছিল, কিয়নো ইতিমধ্যে ওপৰভাগ ফুটব্ৰিজৰ তলত লাগি ধৰিছিল। পিছত দেখা গ'ল যে এয়াৰ ইণ্ডিয়াৰ এখন পুৰণি বিমান, এনে এখন পুৰণি বিমান অংশ বিক্ৰী কৰাৰ বাবে কৰিবলৈ নি থকা হৈছিল ৰাজপথৰে, কিন্তু এখন ট্ৰেইলাৰে পৰিবহণ কৰিছে হৈছে যে বিমানখন, কিন্তু বিমানখনৰ ওপৰত অংশ ফুটব্ৰিজত লাগি ধৰে। ফলস্বৰূপে বিমানখন কিছু ইতিমধ্যে সময় ৰাজপথতে আবদ্ধ হ'বলৈ ল'বলগীয়া হৈছিল। আৰু এই ঘটনাৰ ভিডিঅ' ইতিমধ্যে ভাইৰেল হৈ কৰিছে আৰু হ'বলৈ বেছি সময় নালাগিল, কিয়নো আপোনালোকে স্ক্ৰীণত যিদৰে দেখিছে এইদৰে ইতিমধ্যে এখন দলঙৰ তলত আহি সোমাই ইতিমধ্যে আবদ্ধ হৈ পৰিছে এইখন বিমান। আৰু এইদৰে সমগ্ৰ ছ'চিয়েল মিডিয়াত ভিডিঅ' ভাইৰেল হৈ পৰিছে, কিয়নো এই দলংখনৰ তলতে আবদ্ধ হৈ পৰিছিল এই বিমানখন। প্ৰথম দি ইতিমধ্যে ৰক্ষা পৰিছে আৰু এয়াৰ ইণ্ডিয়াৰ বিমানখনৰ কিছু অংশ কৰে হোৱা কোম্পানীটো নতুনগৰাকী ওচৰলৈ যোৱা লৈ যোৱা হৈছিল, কিন্তু বাটৰে এনে ঘটনা সংঘটিত হয়। আৰু ইয়াত কৈছে যে এনে এখন এয়াৰ বাছৰ সাধাৰণ বাছৰ দৰে হঠাতে ৰাস্তাত থিয় হৈ থকা দেখি সকলোৱে আচৰিত হৈ পৰে। ইয়াৰ পাছত আনহাতে ডাঙৰ খবৰ, কিন্তু বিপদে লগেৰণে পুনৰ 2 দিনৰ ইতিমধ্যে আৰক্ষী জিম্মালৈ প্ৰেৰণ চেয়াৰমেন আলীৰ ভৱিষ্যত। ইয়াত কৈছে যে বিধায়ক চেয়াৰমেন আলী আহমেদ পুনৰ 2 দিনৰ বাবে আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে। নিৰ্দেশ দিয়া আদালতে পুনৰ ইতিমধ্যে পানবজাৰ আৰক্ষীয়ে 5 দিনৰ বাবে জিম্মাত বিচাৰিছিল, 2 দিন যদিও 2 দিনৰ জিম্মাত দিছিল আদালতে। কিন্তু উল্লেখযোগ্য যে কিছুদিন পূৰ্বে সৈয়দ দয়ানাথ শৰ্মাৰ বিৰুদ্ধে অপমানসূচক মন্তব্য